গাইস আজি নতুন এটা শুটিং আৰু নতুন শুটিং মানে চলি আছে বৰ্তমান এফিলে আমাৰ নতুন অতিথি কেদিন অলপ ভুল হৈ গল মানে আকৌ দুনাই কৰিব লগা হৈছে আৰু এফিলে আছে আমাৰ এখেত আৰু আমাৰ এফিলে তোমাৰ কেমেৰাটো থৈ দিয়া আছে কাখতে কেমেৰাটো কাখতে থৈ দিয়া আছে আৰু এফিলে ই খালি ভিডিঅ' বনায় আৰু বেলেগ কাম নাই তাৰ এতিয়া আমি এতিয়া তাৰ আমাৰ যি নতুন অতিথিৰ শুটিং চাইলক কেনেকৈ কৰিছে তেখেতে আহক আমি শুটিংটো চাওঁ আহক আপোনাৰ পজিশন আহি দিয়ক ঝগড়া আহক জকৰটো খালি গাৰ্লফ্ৰেণ্ডৰ লগত কথা পাতিব কাম নাই তাৰ এই ইমান মেছেজ যে কৰি আছে যে কিয় বাছ লাইটমেন ক্যামেরাম্যান নাই কিয়া मैं लाइटमैन हो गलो असली कैमरामैन बात ऐसे लाइटमैन कैमरा समझा दिलो आरो मेरे को कैमरामैन बना दिया है ये वो जो मेरा काम था वो ले लिया अब मैं कैमरामैन होऊंगा वो लाइटमैन होगा हां ठीक है কিমানো এটা কামকে কইম ভাগই পৰিছো আৰু কেন বেলেগ এটা কামকে ৰহিছো এবিলা আছে আমাৰ শুটিং আহক ডাঙৰীয়া আহক আহক ডাঙৰীয়া আতৰি দিয়ক ডাঙৰীয়া আহিছে আতৰি দিয়ক ৰেডি কৈ আছে ডাঙৰীয়া গাইস ফাইনালি দেখিছে ইমান ভাগৰ লাগি গৈছে নাচি নাচি কেনেকুৱা অনুভৱ ভাল লাগিছে কষ্ট হৈছে চাওক কিমানখিনি ঘাম চাওক এফিলে ঘাম চাওক বহুত কষ্ট হৈছে আপোনালোকে এই কষ্টবোৰ দেখিছে কিমান কষ্ট কৰি আছে এখন ফিল্মৰ কাৰণে দাদা সাবস্ক্ৰাইব কৰি দিব লাগে ন মানুহে আগুৱাই লৈ যাব লাগে ন দাদা কি ক'ব আপুনি সকলোৱে সমৰ্থন কৰে সহযোগ কৰে ন সহযোগৰ সিদ্ধান্ত আগবাঢ়ি লৈ যায় আৰু লগতে আপোনালোকৰ নতুন নতুন ধুনীয়া ফিল্ম আহি আছে ন আৰু এফিলে কিবা ক'ব দাদা কামো কৈছে নি গানটো গাই দিওঁ সা সকলে সা আকাশলে মুত বুকুৰ কলিজা ভুল হৈ গৈছে কিন্তু গানটো নাজানো না নাই পোৱা নাপায় মানে আপোনালোকে ধুনীয়াকৈ আমাক ছাপোৰ্ট কৰি যাওক নতুন ফিল্ম পাবলৈ সক্ষম হ'ব মানে আমি বনাবলৈ ট্ৰাই কৰিম আপোনালোকে চাবলৈ ট্ৰাই কৰক গাইস ফাইনালি বহুত ৰাতি হৈ গ'ল ৰাতি হৈ গ'ল দেখিছে আপোনালোকে আন্ধাৰ হৈ গ'ল হলো আমি শুট মানে কৰি আছো এতিয়া বৰ্তমান লাগি আছে 11টা বাজি গৈছে এতিয়া স্ক্ৰিনত দেখুৱাই দিছো বাৰু আপোনালোকক দেখুৱাই দিছো বাৰু চিন্তা নকৰিব আৰু এতিয়া বৰ্তমান কৰি আছো আৰু আমাৰ অৱস্থা দেখিছে গেঞ্জি চেঞ্জি পিন্ধি একদম আছো বেয়া নাপাব তাত ক্ষমা বিচাৰিছো এনেকৈ থকাৰ কাৰণে আৰু এফালে আমাৰ এখেতে বহুত কষ্ট কৰিছে দেই বহুত কষ্ট কৰিছে তেখেতৰ কাৰণে এটা লাইক মাৰি দিব লাগিব ন আমাৰ জংকা প্ৰডাকচন সাপোৰ্ট কৰক আহি আছে নতুন এখন ফিল্ম সাবস্ক্ৰাইব কৰি দিয়ক